হাই, আজি আপোনালোকৰ মাজলৈ লৈ আহিছো অল বডি হোৱাইটনিং এটা পেক আৰু প্ৰথমবাৰ ব্যৱহাৰ কৰাৰ পিছতে দেখিছেনে কিমান বেছি স্কিন কালাৰ চেঞ্জ হৈছে। দুটা হাতৰ কালাৰ্ছ দেখিছেনে আপোনালোকে কিমান বেছি চেঞ্জ। আপোনালোকে প্ৰথমবাৰ ব্যৱহাৰ কৰিয়ে এনেদৰে চেঞ্জ দেখা পাব। বহুতে কমেন্ট কৰি আছিল বা আমাৰ হাতকেইখন বহুত বেছি কলা পৰিছে, আমাৰ ডিঙিৰ ওচৰত বহুত বেছি কলা পৰিছে, কিলাকুটিৰ ওচৰত কলা পৰিছে। আপোনালোকে এই পেকটো ট্ৰাই কৰক, আপোনালোকে 100% ৰিজাল্ট পাব। মই ৰিজাল্ট আপোনালোকক প্ৰথমতে দেখুৱাই লৈছো। আপোনালোকে অল বডিত এই পেকটো ব্যৱহাৰ কৰিব পাৰিব আৰু বহুত বেছি এফেক্টিভ হয়। আপোনালোকৰ যেনেকুৱা ধৰণৰে কলা পৰা হওক লাগিলে সেয়া আপোনালোকৰ 100% ভাল হ'ব। বহুত দিনৰ পৰাই বহুতে কমেন্ট কৰি আছিলে স্কিনত কলা পৰা, ৰ'দে পুৰা সেইসমূহ সমস্যাৰ কাৰণে কিবা এটা হোম ৰেমেডি, আৰু আজি আপোনালোকৰ কাৰণে লৈ আহিলো। আপোনালোকৰ যদি ডিঙিত কলা পৰিছে, আপোনালোকৰ যদি হাতকেইখন কলা পৰিছে, ৰ'দে পুৰি বহুত বেছি স্কিনখন বেয়া হৈ গৈছে, ডিঙিৰ বেকতো বহুতৰ কলা পৰা দেখা যায়, পিগমেন্টেশ্যন হৈ যায়, সেইসমূহ আপোনালোকৰ লাহে লাহে দূৰ হৈ আহিব। এই পেকটোত মই যিমানখিনি বস্তু ব্যৱহাৰ কৰিছো গোটেইখিনিয়ে স্কিন হোৱাইটনিঙত বহুত বেছি হেল্প কৰে। আপোনালোকে মুখৰ বাহিৰে গোটেই অল বডিতে এই পেকটো ব্যৱহাৰ কৰিব পাৰিব, বহুত বেছি এফেক্টিভ হয়। আৰু যিসকলে মোৰ আজি নতুনকে ভিডিঅ' চাই আছে, মই ডেইলি স্কিন কেয়াৰ আৰু হেয়াৰ কেয়াৰ ভিডিঅ' আনি থাকো। আপোনালোকে যদি চাব বিচাৰে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু ক'ৰ পৰা আজি মোৰ ভিডিঅ' চাই আছে আপোনালোকে কমেন্ট কৰি জনাব। তেন্তে আহক পেকটো কেনেদৰে বনাইছো আপোনালোকক দেখুৱাওক। প্ৰথমতে লাগিব আমাক বেচন, আৰু বেচন আমাৰ স্কিনৰ কাৰণে বহুত বেছি ভাল হয়। স্কিন হোৱাইটনিঙত বহুত বেছি হেল্প কৰে বেচনে, তাৰ লগতে আমাৰ স্কিনৰ ডেড চেলছসমূহো আঁতৰায় আৰু স্কিন বহুত বেছি ক্লিয়াৰ কৰে। তাৰ পিছত লাগিব আমাক কফি। কফিয়ে আমাৰ স্কিনৰ ডাৰ্ক স্পটসমূহ দূৰ কৰে, স্কিন বহুত বেছি ব্ৰাইট কৰে, পিগমেন্টেশ্যন দূৰ কৰে, ৰ'দে পুৰা স্কিনৰ প্ৰব্লেম আমাৰ স্কিনৰ পৰা দূৰ কৰে। আপোনালোকে কফি 2 চামুচমান লৈ ল'ব, যিমানখিনি বনাই তাৰ অনুযায়ী ল'ব। মই 2 চামুচ লৈছো। আৰু এতিয়া লাগিব আমাক কলগেট। কলগেটে আমাৰ যেনেদৰে দাঁত চাফা কৰে, আমাৰ স্কিনো চাফা কৰে, কিন্তু এটা কথা, আপোনালোকে কলগেট কেতিয়াও মুখত ব্যৱহাৰ নকৰিব। আমি বডিৰ অংশত লগাব পাৰো, একো প্ৰব্লেম নহয়, কিন্তু মুখত নলগাব। হাত ভৰি সেইসমূহত লগালে একো প্ৰব্লেম নহয়। মই এয়া কলগেট লৈ লৈছো, অলপ সৰহকে লৈছো, আপোনালোকে অলপ সৰহকে লৈ ল'ব, কিন্তু কেতিয়াও কলগেট মুখত নলগাব। আমাৰ হাত ভৰি স্কিন আৰু মুখৰ স্কিন বহুত বেলেগ। মুখৰ স্কিন আমাৰ বহুত বেছি চফ্ট থাকে, সেইটো কাৰণে কলগেট ব্যৱহাৰ নকৰিব। আৰু তাৰ পিছত লাগিব আমাক ইনো। ইনোৱে আমাৰ স্কিনৰ ডেড চেলছসমূহ আঁতৰাই আৰু স্কিনৰ ভিতৰত যিসমূহ লেতেৰা থাকে সেইসমূহ উলিয়াই অনাত বহুত বেছি হেল্প কৰে। আপোনালোকে সেইটো কাৰণে ইনো ল'ব। মানে পেকটোত যিখিনি বস্তু লৈছো গোটেইখিনিয়ে ইম্পৰ্টেন্ট হয়, ল'ব লাগিব। তাৰ পিছত মই গোটেই ইনোৰ পেকেটটোৱে দি ল'ম, আপোনালোকে গোটেইটোৱে দি ল'ব। তাৰ পিছত মানে যদি আপোনালোকে বহুত বেছিকে বনাই তেতিয়া আপোনালোকে 2 পেকেট মান দি ল'ব। আৰু ইয়াৰ পিছত লাগিব আমাক নেমু। নেমুৱে স্কিন ব্ৰাইট কৰাত বহুত বেছি হেল্প কৰে, আমাৰ স্কিন ক্লিন কৰে আৰু নেচাৰেল ক্লিনজাৰৰ দৰে কাম কৰি আমাৰ স্কিন বহুত বেছি উজ্জ্বল কৰাত সহায় কৰে। তাৰ লগতে নেচাৰেল ব্লিচৰো কাম কৰে নেমুৱে। আমি পাৰ্লাৰত যেতিয়া ফেচিয়েল কৰিব যাওঁ চাবচোন আমাৰ স্কিনত ব্লিচ কৰে, কিন্তু সেয়া আমাৰ স্কিনৰ কাৰণে ভাল নহয়। কিন্তু নেমু হৈছে নেচাৰেল বস্তু যিটো ব্লিচৰ দৰে কাম কৰে, কিন্তু এয়া আমাৰ একো ক্ষতি নহয় স্কিনত। তাৰ পিছত আমাক লাগিব এয়া গোলাপ জল। আপোনালোকৰ ওচৰত যদি গোলাপ জল নাথাকে তেন্তে অলপ পানী মিক্স কৰি ল'ব পাৰিব। তাৰ পিছত এইখিনি আমি ভালদৰে মিক্স কৰি ল'ম। আৰু এই পেকটো ইমানেই বেছি এফেক্টিভ হয়, আপোনালোকৰ পুৰণি কলা দাগ দূৰ কৰি আপোনালোকৰ ৰ'দে পুৰা স্কিন ভাল কৰিব। আজিকালি বহুতৰে স্কিনত ডিঙিত কলা পৰা দেখা যায়, বহুত বেছি পিগমেন্টেশ্যন হোৱা দেখা যায়, সেইসমূহো লাহে লাহে দূৰ কৰিব। প্ৰথমবাৰ ব্যৱহাৰ কৰি আপোনালোকে বহুত বেছি লাইট হোৱা দেখা যাব আপোনালোকৰ ডাৰ্ক স্পটসমূহ। আপোনালোককতো মই প্ৰথমতে দেখুৱাই লৈছো ইয়াৰ ৰিজাল্ট, আৰু ইমানেই বেছি পাৱাৰফুল পেক হয় এইটো। আপোনালোকে কিন্তু মুখত ব্যৱহাৰ নকৰিব, কাৰণ ইয়াত যিখিনি বস্তু মই এড কৰিছো চব বস্তুৱে মুখৰ কাৰণে নহয়। কলগেট বা ইনো এইসমূহ মুখত লগোৱাটো ভাল নহয়, কিন্তু বডিৰ স্কিনত লগালে একো নহয়, আমি হাত ভৰি সেইসমূহত লগালে একো নহয়। অল বডিতে লগাব পাৰিব। আপোনালোকৰ য'ত য'ত কলা দাগ পিগমেন্টেশ্যন আছে, ৰ'দে পুৰা স্কিন বহুত বেছি বেয়া হৈ গৈছে, সেইসমূহত আপোনালোকে লগাব পাৰিব। আপোনালোকৰ এই পেকটো লগোৱাৰ পিছত ডেড চেলছসমূহ আঁতৰি বহুত বেছি চফ্ট হৈ যায়, স্কিনখন কোমল হৈ যায়, একেবাৰে বেবী চফ্ট, বহুত ভাল লাগে। আপোনালোকে ব্যৱহাৰ কৰি চাবচোন, বহুত বেছি কোমল চফ্ট হয় সঁচাকৈয়ে। আৰু এয়া পেকটো মই ভালদৰে মিক্স কৰি ললো, দেখিছেনে পুৰা স্মুথ টেক্সচাৰ হৈ গ'ল। আৰু এতিয়া আমি এয়া ব্যৱহাৰ কৰিম। প্ৰথমতে মই আপোনালোকক এখন হাতত ব্যৱহাৰ কৰি দেখুৱাম, আৰু এনেদৰে মই এতিয়া ব্ৰাছৰ সহায়েৰে লগাই ল'ম। আপোনালোকৰ ওচৰত যদি ব্ৰাছ নাথাকে হাতেৰে লগাই ল'ব, একো নহয়, লগালেই হ'ল। আৰু এনেদৰে ভালদৰে লগাই ল'ব, আৰু ভিডিঅ'টো ভালদৰে চাই থাকক, স্কিপ নকৰিব।
কিছুমান টিপছ থাকে সেইসমূহ জানিব লাগিব আপোনালোকে আৰু ইয়া দেখিছেনে মই ভালদৰে লগাই লৈছো তাৰ পিছত এইখিনি এঘণ্টামান ৰাখিব লাগিব এঘণ্টা বা আধা ঘণ্টামান যাতে ভালদৰে শুকাই যায় আপোনালোকে অলপ আজৰি সময়ত এই পেকটো লগাব যাতে অলপ সময় দিব পাৰে তেতিয়াহে এটা ভাল ৰিজাল্ট দেখা পাব আপোনালোকে এয়া মই গোটেই হাতখনত লগাই লৈছো তাৰ পিছত এঘণ্টা বা আধা ঘণ্টামান এনেদৰে ৰাখি থম আৰু আপোনালোকে পাৰিলে গা ধোৱাৰ আগত লগালেও লগাব পাৰে নাইবা গা ধোৱাৰ পিছতো যিদিনাখন গা ধুব নাথাকে সেইদিনাখনো লগাব পাৰিব একো নাই ধুই ললেই হ'ল আৰু এয়া দেখিছেনে লগোৱা হৈ গ'ল আৰু এইখিনি ভালদৰে শুকুৱালৈকে মই ৰৈ থাকিম আৰু আপোনালোকে বতাহ বা ৰ'দত নুশুকুৱাব নৰ্মেলি শুকুৱাব তেতিয়াহে আপোনালোকে ৰিজাল্টটো পাব আৰু এয়া দেখিছেনে মোৰ শুকাই গ'ল এতিয়া মই এয়া এখন টাৱাল লৈ লৈছো আৰু ভালদৰে এনেদৰে অকমান তিয়াই লৈছো যাতে কোমল হৈ যায় কাৰণ মই এতিয়া ভিতৰত আপোনালোকক এৰুৱাই দেখাইছো ভালদৰে পানী ঢালিব নোৱাৰিম আপোনালোকে বাহিৰত ভালদৰে পানী ঢালি ধুই ল'ব আৰু দেখিছেনে ৰিজাল্ট কিমান ধুনীয়া হৈছে কিমান বেছি সফট কোমল হৈছে আৰু বহুত বেছি এফেক্টিভ হয় এই পেকটো বহুত ধুনীয়া এটা ৰিজাল্ট দিব আপোনালোকৰ যদি বিয়া আছে নাইবা কৰবাত আপোনালোকৰ বিয়া খাবলৈ যাবলৈ আছে বা কিবা ভাল স্পেচিয়েল অকেজন আছে আপোনালোকে এই পেকটো ব্যৱহাৰ কৰিব পাৰিব আমাৰ স্কিনখন ভাল হৈ থকাটো আমি সকলোৱে বিচাৰো নহয় নে দেখিছেনে হাত দুখনৰ মাজত পাৰ্থক্য কিমান ধুনীয়া এটা ৰিজাল্ট প্ৰথমবাৰ ব্যৱহাৰ কৰিয়ে আৰু আপোনালোকেও এই পেকটো ব্যৱহাৰ কৰি ভাল এটা ৰিজাল্ট পাব আৰু এই পেকটো লগোৱাৰ পিছত যদি আপোনালোকে এটা স্কিন হোৱাইটনিং আৰু ব্ৰাইটনিং বডি অইল লগাব বিচাৰে তেন্তে আৰু বেছি সোনকালে আপোনালোকৰ পিগমেন্টেচন ডাৰ্ক স্পটসমূহ দূৰ হ'ব আৰু এই অইলটো মই নাৰিকল তেলেৰে বনাইছো স্কিন হোৱাইটনিং আৰু ব্ৰাইটনিং বডি অইল হয় এইটো এই অইলটো মই কেনেদৰে বনাইছো ভিডিঅ'ত দি থোৱা আছে সকলোখিনি আপোনালোকে গৈ চাব পাৰে আৰু যদি লিংক লাগে আপোনালোকে মোক কমেন্ট কৰিব মই আপোনালোকক লিংক দি দিম আৰু আজি ভিডিঅ'টো চাই কেনেকুৱা পালে কমেন্ট কৰি জনাব আৰু যিসকলে নতুনকে চাই আছে মোৰ চেনেলটো সাবস্ক্ৰাইব কৰি ল'ব আৰু আজি ভিডিঅ'টো ইমানতে ৰাখিছো আশা কৰো চাই সকলোৱে ভাল পালে আকৌ লগ পাম এটা নতুন ভিডিঅ'ত আজিলৈ আহিছো দিয়ক বাই